বন্ধুসকল, হয়তো আপোনালোকে বহুত ধৰণৰ এপ্লিকেশ্যন আপোনালোকৰ মোবাইলটোত ইনষ্টল কৰি ৰাখিছে আৰু এনেকুৱা 23টা এপ্লিকেশ্যন ইতিমধ্যে চিনাক্ত কৰিছে যে এই 23টা এপ্লিকেশ্যন যদি আপোনাৰ মোবাইলটোত ইনষ্টল কৰিছে বা ইনষ্টল কৰি ৰাখিছে তেতিয়াহ'লে আপোনালোকৰ মোবাইলটোত ভাইৰাছ সোমাব পাৰে। আৰু এই এপ্লিকেশ্যনকেইটা আমাৰ ইমান দৰকাৰ নহয়, তথাপিও আমি বিভিন্ন ধৰণৰ কল ৰেকৰ্ডিং বা ৰেডিঅ'ৰ এনেকুৱা ধৰণৰ কেমেৰাৰ কাৰণে আমি এই এপ্লিকেশ্যনসমূহ ব্যৱহাৰ কৰোঁ। হয়তো আপুনি এই 23টা এপ্লিকেশ্যনৰ ভিতৰত যিকোনো এটা হ'লেও আপোনালোকৰ মোবাইলটোত থাকিব পাৰে। হয়তো আপোনালোকে গম পাইছে যে ভাৰতীয় সেনাবাহিনীয়ে বহুতকেইটা এপ্লিকেশ্যন, যিকেইটা এপ্লিকেশ্যন চীনত নিৰ্মিত কৰা হৈছিল আৰু সেই এপ্লিকেশ্যনকেইটা ব্যৱহাৰ কৰিবলৈ হাক দিছিল, কিন্তু এই এপ্লিকেশ্যনকেইটা তেনেকুৱা ধৰণৰ বাধা দিয়া স্বত্বেও প্লে ষ্ট'ৰত কিন্তু এই এপ্লিকেশ্যনকেইটা পোৱা যায়। আপোনালোকে যদি জনা নাই তেওঁলোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু কেতিয়াও আপোনালোকে এই 23টা এপ্লিকেশ্যন আপোনালোকৰ মোবাইলত নাৰাখিব। অৰ্থাৎ যদি আপোনালোকে এই 23টা এপ্লিকেশ্যন আপোনালোকৰ মোবাইলটোত ৰাখে তেতিয়াহ'লে আপোনালোকৰ মোবাইলটোত ভাইৰাছ হ'ব পাৰে বা আপোনালোকৰ মোবাইলটো বহুত লাহেকৈ চলি দিব পাৰে। আৰু বিশেষকৈ আমি যিটো প্লে ষ্ট'ৰত পাওঁ ছাউণ্ড ৰেকৰ্ডাৰৰ বাবে ব্যৱহাৰ কৰা এপ্লিকেশ্যন, এই এপ্লিকেশ্যনটো চীনৰ হাৱাক প্ৰতিষ্ঠানৰ দ্বাৰা নিৰ্মিত কৰা হৈছিল আৰু এই এপ্লিকেশ্যনটো বিশেষকৈ আপোনালোকৰ মোবাইলত নাৰাখিব, কাৰণ এই এপ্লিকেশ্যনটোৰ জৰিয়তে বহুতখিনি ভাইৰাছ আমাৰ মোবাইলটোত প্ৰৱেশ কৰিব পাৰে বা আপোনাৰ মোবাইলটো চুৰচলাত সহায় কৰিব পাৰে। এতিয়া চাবোনসকল, আপোনালোকক সেই 23টা এপ্লিকেশ্যনৰ নামকেইটা কৈ দিছোঁ, আপোনালোকে ভালদৰে চাই লওক। মই স্ক্ৰীণতো দেখাই দিছোঁ যে এইকেইটা এপ্লিকেশ্যন আপোনালোকে কেতিয়াও ইনষ্টল নকৰিব। চ' প্ৰথমতে আছে আপোনালোকে দেখিছে ছুপাৰ ক্লিনাৰ এপ্লিকেশ্যনটো, আৰু তাৰপাছত আহিছে যিটো ভাইৰাছ ক্লিনাৰ 2019ৰ সেই এপ্লিকেশ্যনটো, আৰু ফাইল মেনেজাৰ, জয়লেন্সাৰ আৰু কেণ্ডি চেলফি কেমেৰা, হাই VPN, ফ্ৰী VPN এইকেইটা এপ্লিকেশ্যনৰ লগতে আপোনালোকে কেণ্ডি গেলাৰী আৰু কেলেণ্ডাৰ লাইট যিটো এপ্লিকেশ্যন, এই এপ্লিকেশ্যনটো ইনষ্টল নকৰিব। লগতে আপোনালোকে ছুপাৰ বেটাৰী আৰু হাই ছিকিউৰিটি 2019ৰ যিটো এপ্লিকেশ্যন, সেই এপ্লিকেশ্যনটো ইনষ্টল নকৰিব। লগতে আপোনালোকে নেট মাষ্টাৰ আৰু পাজলৱৰ্ক প্ৰাইভেট যিটো ব্ৰাউজাৰ, হাই VPN প্ৰ, ৱৰ্ল্ডজু, ৱৰ্ল্ড ক্ৰুচি এইকেইটা এপ্লিকেশ্যনো আপোনালোকে কেতিয়াও ইনষ্টল নকৰিব, কাৰণ এই এপ্লিকেশ্যনকেইটাৰ বিষয়ে ইতিমধ্যে চিনাক্ত কৰা হৈছে, এই এপ্লিকেশ্যনকেইটাৰ জৰিয়তে আমাৰ মোবাইলত যিটো ভাইৰাছ প্ৰৱেশ কৰিব পাৰে বুলি জানিবলৈ দিছে এই এপ্লিকেশ্যনকেইটা। আৰু বাকীকেইটা আপোনালোকক ক'বলৈ চেষ্টা কৰিম যে আৰু বাকীকেইটা এপ্লিকেশ্যন আছে, দেখিছে আপোনালোকে মই স্ক্ৰীণত দেখাই দিছোঁ, চুকাৰ পিনবল, ডিগ ইট আৰু লেজাৰ ব্ৰেক, মিউজিক ৰুম, ৱৰ্ডকাষ্ট, ট্ৰেপ ক্ৰাই আৰু মাই এলকেটেল ছাপোৰ্ট, লগতে আপোনালোকে ভিউ ৱেব যিটো ষ্টুডিঅ' এপ্লিকেশ্যন, এই এপ্লিকেশ্যনটো আপোনালোকে কেতিয়াও ইনষ্টল নকৰিব। লগতে হাৱাক যিটো এপ, এই এপ্লিকেশ্যনটো আপোনালোকে কেতিয়াও মোবাইলত যাতে ইনষ্টল নকৰে। হাই ছিকিউৰিটি, এলকেটেল ইনোভেশ্যন লেব আৰু ছিজেন হাৱাক, এইকেইটা এপ্লিকেশ্যন আপোনালোকে কেতিয়াও মোবাইলত নাৰাখিব, কাৰণ এই এপ্লিকেশ্যনকেইটাৰ জৰিয়তে ভাইৰাছ আমাৰ মোবাইলত প্ৰৱেশ কৰে বুলি ইতিমধ্যে চিনাক্ত কৰি জানিব। হয়তো আপোনালোকে এই এপ্লিকেশ্যনকেইটা প্লে ষ্ট'ৰত পাব পাৰে কিন্তু আপোনালোকে কেতিয়াও ডাউনলোড নকৰিব। আৰু বন্ধুসকল, জানিলে আপোনালোকে এই এপ্লিকেশ্যনকেইটাৰ বিষয়ে কোনকেইটা আপোনালোকে কেতিয়াও ইনষ্টল কৰিব নালাগে, আৰু যিসকলে জনা নাই আপোনালোকে ভিডিঅ'টো এতিয়া শ্বেয়াৰ কৰি দিয়ক সকলোলৈকে, যাতে সকলোৱে এই এপ্লিকেশ্যনকেইটাৰ বিষয়ে জানিব পাৰে। লগতে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলত যদি আপুনি প্ৰথমবাৰ আহিছে তেতিয়াহ'লে চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। ঠিক আছে বন্ধুসকল, আকৌ এটা বেলেগ ভিডিঅ' লগ পাম। জয় অসম।